সন্তোষ লস্কৰ কুঁৱৰণী আন্তঃজিলা সোতৰ অনুৰ্ধ ফুটবল প্ৰতিযোগিতাত মৰিগাঁও জিলাৰ বিজয়ী খিতাপ অৰ্জন। অসম ফুটবল সন্থাৰ উদ্যোগত কাৰ্বি আংলং ক্ৰীড়া সন্থা আৰু লাংখিন তিনিআলি ক্ৰীড়া সন্থা সহযোগত যোৱা 3 নৱেম্বৰৰ পৰা আৰম্ভ হোৱা লাংখিন গৰৈমাৰী খেলপথাৰত সন্তোষ লস্কৰ সোঁৱৰণী আন্তঃজিলা আণ্ডাৰ 17 ফুটবল প্ৰতিযোগিতাৰ আজিৰ ফাইনেল খেলত মৰিগাঁও জিলাই নগাঁও জিলাক 3-1 গ'ল ব্যৱধানত পৰাস্ত কৰি মৰিগাঁও জিলাই বিজয়ী খিতাপ অৰ্জন কৰে। উক্ত ফাইনেল প্ৰতিযোগিতাত বঁটা বিতৰণী অনুষ্ঠানত অতিথি হিচাপে উপস্থিত থাকে ক্ৰমে কাৰ্বি পৰিষদৰ পশুপালন বিভাগৰ কাৰ্যবাহী সদস্য তৰেন্দ্ৰ ব্ৰহ্ম, প্ৰাক্তন কাৰ্যবাহী সদস্য শৰৎ ব্ৰহ্ম, সদৌ অসম ফুটবল ক্ৰীড়া সন্থাৰ উপসভাপতি কমল দত্ত, হীৰেণ গগৈ, কাৰ্বি আংলং ক্ৰীড়া সন্থাৰ সাধাৰণ সম্পাদক পংকজ ইংতি, লাংখিন তিনিআলি ক্ৰীড়া সন্থাৰ সভাপতি তৰুণ বসুমতাৰী, সম্পাদক নাৰায়ণ বসুমতাৰীৰ লগতে অঞ্চলটোৰ বহুতো ক্ৰীড়া প্ৰেমী উপস্থিত থাকে। 57 সন্তোষ লহকৰ আণ্ডাৰ ট্ৰফি আণ্ডাৰ 17 বইজ ইণ্টাৰ ডিষ্ট্ৰিক্ট ফুটবলৰ জোনচি, আমাৰ জোনচি পৰে, জোনচিত 5টা ডিষ্ট্ৰিক্ট পৰে, কলিয়াবৰ, নগাঁও, মৰিগাঁও, হোজাই আৰু কাৰ্বি আংলং, এইটো আমাৰ 5টা ডিষ্ট্ৰিক্টৰ পৰা যোনটো খেলা হৈছে ষ্টাৰ্ট হৈছিলে 3 নৱেম্বৰৰ পৰা, আজি 7 নৱেম্বৰ, আজি শেষ হ'ল। আজি জোনেল ফাইনেল মেটচ হৈছিলে নগাঁও আৰু মৰিগাঁও ক্ৰীড়া সন্থাৰ মাজত, এইটোৰ মৰিগাঁও ক্ৰীড়া সন্থা জয় হ'ল আৰু নগাঁও ক্ৰীড়া সন্থা ৰাণাৰ্ছ আপ হ'ল। সেয়েহে এতিয়া ইয়াৰ চেম্পিয়নটো ফাইনেল ৰাউণ্ডত যাব, অল অসম আণ্ডাৰ 17ৰ ফাইনেল ৰাউণ্ডত যাব ইয়াৰ চেম্পিয়নটোৱে।